Hello friend, aku আপোনালোকৰ মাজত আহিলো নতুন এটা ভিডিঅ' লৈ আজি মানে আন্দা আৰু বিলাহী ৰেচিপি হে ৰেচিপিটো কেনেকৈ বনাব লাগে আৰু কেনেকৈ বনালে খাবলৈ টেষ্টি হয় ভিডিঅ'টো হেকলৈকে চাওক কেৰাহী গৰম হৈ গ'ল তেল গৰম হৈ গ'ল বিলাহী তাৰপৰা জলকীয়া দিম গোটেইখিনি ঢালি হ'ল নিমখ ঢালি ল'ব হালধি ল'ব এইখিনি অলপ সময় ভাজি লওঁ আন্দাটো নিজৰ হিচাপত ঢালিব পাৰে দুটা ঢালিব পাৰে এটাও ঢালিব পাৰে বেছিকেও ঢালিব পাৰে মই ইয়াত 5টা আন্দা ঢালিছোঁ আৰু এইখিনি গোটেইখিনি এনেকৈ ভাজি ল'ব আন্দা আৰু বিলাহীখিনি ভাজা হৈ গ'ল এইখিনি নমাই লওঁ বিলাহী আৰু আন্দাখিনি ভাজাৰ ওপৰত ধনিয়া পাত ঢালি ল'ব খাবলৈ আৰু টেষ্টটো ভাল হ'ব ফাইনেলি আন্দা আৰু বিলাহীৰ ৰেচিপি ৰেডি এনেকুৱা হ'ব আন্দা আৰু বিলাহীৰ ৰেচিপি খাবলৈতো বহুত টেষ্টি আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ থেংক ইউ বাই